नमस्कार न्यूज 18 डिजिटल लाइव में पापरिये स्वागतम जनाइसो एक अभियोग और एक असलते एनका धरण এটা অভিযোগ আনিছে আর সেই অভিযোগ আনিছে মন্ত্রী পিজুষ হাজৰিকা আর মন্ত্রী জয়ন্ত মল্ল বৰুৱাই প্রথম কথাটো হৈছে অভিযোগটো কি অভিযোগটো হৈছে যে কংগ্ৰেছৰ ফেসবুক প্ৰকৃততে কোনে চলাই আছে আর কংগ্ৰেছী সকলৰ অর্থাৎ কংগ্ৰেছৰ ফেসবুক চলাই আছে বিদেশী এজেন্টে নিয়ন্ত্ৰণ কৰি আছে কংগ্ৰেছৰ ফেসবুক আৰু এই অভিযোগ আনিছে কংগ্ৰেছৰ ফেসবুক পেজ নিয়ন্ত্ৰণ কৰি থকা বুলি অভিযোগ আনিছে মন্ত্রী পিজুষ হাজৰিকা আৰু জয়ন্ত মল্ল বৰুৱাই কেৱল অভিযোগ নাই নহয় সম্পূৰ্ণ তথ্য সন্নিবিষ্ট কৰি এই অভিযোগ অনা হৈছে আৰু সেই অভিযোগ মৰ্মে আমি সেই অভিযোগখিনি লগতে সেই তথ্যখিনি দেখুৱাম তাৰ পূৰ্বে পুনৰ কৈছো মন্ত্রী পিজুষ হাজৰিকা মন্ত্রী জয়ন্ত মল্ল বৰুৱাই এই কথা উল্লেখ কৰিছে যে কংগ্ৰেছৰ जी फेसबुक पेज बा जी फेसबुक चलना विदेशी विदेशी तंत्र चलना अर्थात एजेंट चलना विदेशों नियंत्रण एकांश नेतार कांग्रेस नेतार तार भीतर नाम आसे प्रद्युत बरदलै नाम आसे उल्लेख करिसे तारो आसे तात आमी देखुवाम हे तथ्य देखुवाम जितु तेलके आजि तेलकर निजर पोस्टत पिजुष हाजरिका आरो जयंत मल्ल बरुवाई निजर पोस्टत तेलके सम्पूर्णभावे हेया एक तथ्य प्रमाण सह तेलके देखुवाइसे जे जी अहोमर कथा কৈ থাকে जी संविधानर कथा কৈ থাকে हे सकल कांग्रेसर बाघा नेतारे फेसबुक नियंत्रण হৈ আছে বাহিৰৰ পৰা অর্থাৎ বিদেশৰ পৰা হে অভিযোগ আনিছে লগতে এইখিনিতে উল্লেখ কৰা ধৰণে আমি কৈছো যে সাংসদ প্ৰদ্যুত বৰদলৈ ফেসবুক পেজ ভাৰতৰ পাঁচগৰাকীৰ লগতে আমেৰিকাৰ এজন এজেন্টে চলাই আছে পাঁচগৰাকী ভাৰতীয়ও আছে কিন্তু আমেৰিকাৰ এজন এজেন্টেও চলাই আছে সেই ফেসবুক পেজ আৰু সমান্তৰালভাৱে তেওঁলোকে এটা কথা উল্লেখ কৰিছে যে বিদেশী শক্তিৰ জৰিয়তে ভাৰতৰ নিৰ্বাচনত কংগ্ৰেছে প্ৰভাৱ পেলাবলৈ চেষ্টা কৰাৰ অভিযোগ আনিছে মন্ত্রী জয়ন্ত মল্ল বৰুৱাই তেওঁলোকে কৈছে যে ভাৰতীয় সংবিধান ৰক্ষা কৰাৰ শপত লোৱা কংগ্ৰেছীৰ যদি তেওঁলোকৰ সেই ফেসবুক একাউণ্টে বিদেশী তন্ত্ৰই চলাই আছে বিদেশী এজেন্টে চলাই আছে কিয়া কেনেকৈ হ'ব পাৰে এনে ধৰণে উল্লেখ কৰিছে মন্ত্রী পিজুষ হাজৰিকা মন্ত্রী জয়ন্ত মল্ল বৰুৱা আৰু মন্ত্রী পিজুষ হাজৰিকা আৰু জয়ন্ত মল্ল বৰুৱাই খুব প্ৰকাশ কৰিছে আৰু লগতে তেওঁলোকে সম্পূৰ্ণ তথ্য অনুযায়ী এই কথা উলাইছে বা দিছে তেওঁলোকে কৈছে এয়া আসলে অসমৰ বাবে নহয় ভাৰতৰ বাবেও এটা ডাঙৰ ভাবুকি যেটা বিদেশী এজেন্টে চলাই থাকে ফেসবুক পেজ গতিকে হেয়া केवल भारतर अहोमर बाबे নহয় भारतर बाबे एक डांगर भाबुकी হৈ পৰিছে বুলি তেওঁলোকে উল্লেখ কৰিছে মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে আৰু কি কি আছে মই জনাই যাম কিন্তু তাৰ পূৰ্বে প্ৰথমতে মই আপোনালোকক কওঁ যে এয়া সব এয়া হৈছে তথ্য প্ৰমাণ অর্থাৎ এয়া দেয়া হৈছে প্ৰদ্যুত বৰদলৈ পাব্লিক ফিগার আপোনালোকে দেখিছে ইয়াত ইউনাইটেড ষ্টেটছৰ পৰা এটা অর্থাৎ এই এনে ধৰণে চলাই থকা হৈছে এটা এজেন্টে চলাই আছে मल्लिकार्जुन खड़गे रंगा चिन्ह दी दिसे नरवेर पर चलाई अर्थात चलाई गति के देखा जीधरणे कोने मैनेज कर पेज तो कोने कंट्रोल कर इनक्लूड इतना इनक्लूड इंडियार पाँच जन और यूनाइटेड स्टेटर एजन अर्थात इंडियार पाँच जन आसे ठीक आसे किन्तु यूनाइटेड स्टेटर एजन आसे विदेशी विदेशर पर चलाई थका कंट्रोल कर थका प्रद्युत बरदलै जी फेसबुक पेज आसे हे पेज तो कंट्रोल कर थका मल्लिकार्जुन खड़गे जी फेसबुक पोस्ट हेतु कोने कंट्रोल करी आसे नरवेर एजने कंट्रोल करी आसे अर्थात नरवेर पर कंट्रोल करी थका होइसे तार पर साइ थका होइसे तार पर चलाई थका होइसे ठीक तेने धरणे एया साउथ जिखिनि পিজুষ হাজৰিকা মন্ত্রী পিজুষ হাজৰিকা আৰু মন্ত্রী জয়ন্ত মল্ল বৰুৱাই যিখিনি তথ্য দিছে সেই তথ্য অনুপাতে কৈ আছো এয়া গৌৰৱ গগৈ ফ্যান্স ক্লাব তেওঁলোকে তাতো এনে ধৰণে ৰঙা ৰঙা ৰঙাকৈ তেওঁলোকে এনেকৈ মই যদি অকমান জুম কৰি দিও তেতিয়া হলে তাত তেওঁলোকে এনে ধৰণে ৰঙা চিহ্ন দি দিছে সাইফুল ইসলাম গৌৰৱ গগৈ ফ্যান্স ক্লাব আনোৱাৰ হুছেইন গৌৰৱ গগৈ ফ্যান্স ক্লাব আৰু এওঁলোক হৈছে হয়তো দেখি চাবলৈ আপোনালোকৰ অসুবিধা হ'ব কিন্তু তথাপিতো কৈ দিছো লিভস ইন ঢাকা বাংলাদেশ অর্থাৎ এই কথাটোকে বুজাবলৈ চেষ্টা কৰা হৈছে মন্ত্রী দুগৰাকীয়ে এই কথাই বুজাইছে যে গৌৰৱ গগৈ ফ্যান্স ক্লাব আছে বাংলাদেশী ঢাকা অর্থাৎ বাংলাদেশী মূলৰ অর্থাৎ বাংলাদেশত ফ্যান্স ক্লাব আছে গতিকে তেওঁলোকে এই কথাখিনিকে খুচাব বিচাৰিছে কংগ্ৰেছ নেতাৰ ফেসবুক পেজ নিয়ন্ত্ৰিত হয় বিদেশৰ পৰা কিয় তেনেধৰণে তেওঁলোকে এই গোটেই পেজটো তেওঁলোকে দিছে আৰু ইয়াত তেওঁলোকে তথ্য প্ৰমাণ সহকাৰে দিছে গৌৰৱ গগৈ ফ্যান্স ক্লাব বুলি পেলাই তেওঁলোকে বাংলাদেশৰ যি কেগৰাকী লোক তাৰ ভিতৰত সাইফুল ইসলাম আনোৱাৰ হুছেইন যাৰ लोकेशन देखुवाइছে ডিটেইলস দিয়া আছে বাংলা দেশৰ বুলি ওদিকে ইয়া আছে আনোয়ার হুসেইন যাৰ প্রোফাইল লক আছে কিন্তু বাংলাদেশৰ গৌৰৱ গগৈ ফ্যান্স ক্লাব বুলি আছে এইখিনি কথা দিছে আৰু এফালে প্রদ্যুৎ বৰদলৈ ইউনাইটেড স্টেটৰ পৰা এজনে কন্ট্রোল কৰি আছে পাঁচজন ভাৰতীয় নৰৱেৰ পৰা কন্ট্রোল কৰি আছে মল্লিকাৰ্জুন খাৰ্গে জি2 ফেসবুক পেজ ওদিকে এইখিনি তথ্য ইয়া মন্ত্রী পিজুষ হাজৰিকা আৰু মন্ত্রী জয়ন্ত মল্ল বৰুৱাই আনিছে বিদেশৰ পৰা কিয় নিয়ন্ত্ৰণ হৈ আছে বুলি এতিয়া আইছে এই পোষ্ট জি2 আমি এই মুহূৰ্তত আপোনালোকক पढ़ी दिबले उलाइसु जो लिखित आसे कांग्रेस दल और यारे नेता सकल विदेशी एजेंटर द्वारा नियंत्रित और परिचालित है यारे किछु प्रमाण शेयर करा होल बुली तेलके एटा पोस्ट दिसे अर्थात या होसे मंत्री पीयूष हजारिकार अकाउंट और हे अकाउंटत तें एखिनि कथा सन्निविष्ट करिसे तें पॉइंट करिसे तीनिटा तें इंग्लिशतो दिसे असमियातो आसे असम कांग्रेसर एगराकी नेतार फेसबुकर फैन क्लाब बांग्लादेशी नागरिकरे भरि आसे काक कइसे ख्या निश्चय बुझिए पाइसे कारण तात कार फैंस क्लाब तक लिखित हुआ से अहमर आन एजन कांग्रेस नेतार फेसबुक पेज अमेरिकार पर नियंत्रित हो आसे कार हो आसे ह्यावतलके मुखेर नायको नाम तो नाय लिखा किन्तु तथ्य प्रमाण सहकार दिसे आरो ए नेता दुगराकीर उपरवाला गराकीर फेसबुक पेज नॉर्वेर पर परिचालित हो आसे अर्थात मल्लिकार्जुन खड़गेर कथा कइसे जेतु नॉर्वेर पर परिचालित हो आसे ए तीनटा पॉइंटरे या मंत्री पीयूष हजारिकार पे तेर जेतु पोस्ट हे पोस्ट तेर दिस एटा आइसे जयंत मल्ल बरुवार जेतु फेसबुक पेज तेर पोस्ट हेतु तेर लिखिसे एतिया हकलु परिस्कारকৈ उलाय পৰিছে जे কি দৰে কংগ্ৰেছে বিদেশী হস্তক্ষেপেৰে ভাৰতীয় নিৰ্বাচনৰ ওপৰত প্ৰভাৱ পেলাবলৈ চেষ্টা কৰিছে ইন্ডিয়ান ন্যাশনাল কংগ্ৰেছ আসামৰ নেতাসকলৰ ওপৰত বিদেশী গোষ্ঠীৰ প্ৰভাৱ থকাটো কোনো আচৰিত কথা নহয় য'ত অনুৰাগীসকলৰ ভিতৰত বাংলাদেশীসকল অন্যতম आनहाते कांग्रेसर शीर्ष नेतृत्वर सामाजिक माध्यम पेज समूह अमेरिका और नॉर्वेर संस्था समूह द्वारा परिचालित है आज जिसके भारतीय संविधान रक्षा कर शपथ लैसे निजर डिजिटल माध्यम विदेशी एजेंटर हाथत दिया कथा खूबे उद्वेगजनक यू और देशर एक डांगर भावुकी एया मंत्री जयंत मल्ल बरुवार पोस्ट और यह पोस्ट एने उल्लेख कर जिसके भारतीय संविधान रक्षा करार शपथ लैसे तेओलोकर फेसबुक पेज जेहेतु एटा फेसबुक पेजर सहित जड़ित हो थाके एखन समग्र लोक आसलते फैन्सकले हक बा जिसकल तेओलोकर समर्थनत थाके जिसकल बंधु थाके सकलोखिनि आसलते एटा पेजर सहित तेओलोकर एकाउन्टर सहित जड़ित हो थाके सकलोर एकाउन्टर सहित जड़ित हो थाके गतिके एगराकी जेटा नेता हय एगराकी देशक प्रतिनिधित्व करा जेटा लोक हय गतिके तेओलोके जिए नकक किय तेओलोकर जिखिनि काम काज तेओलोकर जिखिनि करिबल সকলোখিনি কিন্তু সকলোৱে ফলো কৰি আছে তেনে ক্ষেত্ৰত যেতিয়া তেওলোকৰে ফেসবুক বা ডিজিটাল মাধ্যম অন্য ঠাইৰ পৰা নিয়ন্ত্ৰিত হৈ থাকে তেতিয়া হেতু এটা উদ্বেগজনক বিষয় নোহোৱা নহয় কিয়া হয় গতিকে কিয়া কেনেকৈ উদ্বেগজনক বিষয় হৈ পৰিছে আৰু এই গুটেই কথাখিনি ইতিমধ্যে আমি কৈছোৱে যে মন্ত্রী জয়ন্ত মল্ল বৰুৱা আৰু মন্ত্রী পীযুষ হাজৰিকা এনে ধৰণে তথ্য প্ৰমাণ সহকাৰে তেওঁলোকে উলিয়াই দিছে বিদেশৰ পৰা নিয়ন্ত্ৰিত হৈ আহিছে কংগ্ৰেছী ফেসবুক পেজ আৰু ইয়াত তেওঁলোকে এনে ধৰণে এই গুটেইখিনি तथ्य सहकारे कैसे जयंत मल्ल बरुवार भाष्य आज आग्रह आज मैं मोर लक्ष्य किसान बस्तु पड़े जे सांसद एगराकी प्रद्युत बरदलै सोशल मीडिया पेज तो चलाय यूनाइटेड स्टेट्सर पर भारतवर्षर कांग्रेसर सभापति मल्लिकार्जुन खार्गे सोशल मीडिया पेज तो चले नॉर्वेर पर अखमर एगराकी सांसद गौरव गगोई फैन्स क्लाबर जीবিলাক पोस्ट সেইবিলাক চলে বাংলাদেশৰ পৰা গতিকে অসমৰ এজন সাংসদৰ ছ'চিয়েল মিডিয়া বা ডিজিটেল মিডিয়াটো যেতিয়া আমেৰিকাৰ পৰা চলিব ভাৰতবৰ্ষৰ কংগ্ৰেছ সভাপতিগৰাকীৰ পোষ্ট ছ'চিয়েল মিডিয়া যেটা নৰৱেৰ পৰা চলিব গৌৰৱ গগৈৰ পোষ্টসমূহৰ ফ্যান্স ক্লাবৰ গোটেই ব্যৱস্থা যেতিয়া বাংলাদেশীসকলে চলাব তেতিয়া ভাৰতবৰ্ষৰ কাৰণে কিমান ভয়াবহ কথা যোনে ভাৰতবৰ্ষৰ সংবিধানৰ শপত লৈ ভাৰতৰ সার্বভৌমত্ব ৰক্ষাৰ কাৰণে শপত লৈছে সেইসকল মানুহক যদি বিদেশী এজেণ্টে এনেকৈ নিয়ন্ত্ৰণ কৰে তেতিয়ালে অসমৰ কাৰণে কিমান ভয়াবহ দিনৰ কথা কংগ্ৰেছ দলটো যদিওবা এগৰাকী বিদেশীয়ে সৃষ্টি কৰিছিল তথাপিতো ভাৰতীয় স্বাধীনতা আন্দোলনৰ লগত ই এনেকৈ জড়িত হৈ আছিল যে ভাৰতবৰ্ষৰ মানুহে সার্বভৌমত্ব স্বাধীনতা এইবিলাক কংগ্ৰেছৰ লগত জড়িত বস্তু বুলি ভাবিছিল কিন্তু সেই একেই সকলো কথা নস্যাৎ কৰি এতিয়া আজিৰ যিসকল কংগ্ৰেছী তেওঁলোকে এতিয়া ইউনাইটেড ষ্টেটস নৰৱে বাংলাদেশ এইবিলাকৰ লগত গোটেই ব্যৱস্থাটো চলাই আছে আৰু এইটো আমাৰ কাৰণে অত্যন্ত ভয়াৱহ দিনৰ ইংগিত। মই তেওঁলোকক গৰিহণা দিছোঁ যে এনেকুৱা ধৰণৰ কাম কমসে কম নকৰিব, যি কামে অসমৰ মানুহক বা ভাৰতবৰ্ষৰ মানুহক তেওঁলোকৰ প্ৰতি সন্দেহ উপজায়। কাৰণ সন্দেহ কৰাটো স্বাভাৱিক, নিশ্চয়কৈ আছে যে তেওঁলোকৰ আমেৰিকাৰ পৰা পেজ কেছ আৰু এইবিলাকতো পাব্লিক হৈ থাকে। আপুনি তেওঁৰ পেজটো খুলি পেলাই তলত চালে গম পাব তেওঁৰ এটা আমেৰিকা, আৰু মই স্ক্ৰীণশ্বটে দি দিছোঁ যে প্ৰদ্যুৎ বৰদলৈ আমেৰিকাৰ পৰা এজন হেণ্ডেলে চলাই আছে, এক মল্লিকাৰ্জুন খাৰ্গে নৰৱেৰ পৰা চলাই আছে, গৌৰৱ গগৈ ফ্ৰেন্স ক্লাববিলাক চব বাংলাদেশৰ পৰা চলি আছে। গতিকে এইটো অসমৰ জাতীয় জীৱনৰ কাৰণে এটা অত্যন্ত অপমানৰ কথা আৰু ভাৰতবৰ্ষৰ সাৰ্বভৌমত্ব বা সংহতিৰ কাৰণে এটা থ্ৰেট, ভয়াৱহ এটা ইংগিত। গতিকে মই আশা ৰাখোঁ যে তেওঁলোকে এই কথাবিলাকক অলপমান গুৰুত্ব দিব। চাওক, এইবিলাকৰ অন্তৰালত হ'ল যে কংগ্ৰেছ আজিও বিদেশী শক্তিৰ দ্বাৰা চালিত হৈ আছে। নিজৰ যিটো আৰু এয়া আছিল মন্ত্ৰীগৰাকীৰ ভাষ্য আৰু তেওঁ এই একেখিনি কথা এতিয়া কৈছে যে বিদেশৰ পৰা পৰিচালিত হৈ আছে। গতিকে ই আচলতে এটা উদ্বেগজনক বিষয় আৰু সমগ্ৰ দেশৰ বাবে, কেৱল অসমৰ বাবে নহয়, ই যথেষ্ট ক্ষতিকাৰক বা ডাঙৰ ভাবুকি বুলি তেওঁলোকে উল্লেখ কৰিছে, মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু মন্ত্ৰী পীযুষ হাজৰিকাই। গতিকে বিদেশৰ পৰা ফেচবুক পেজ নিয়ন্ত্ৰণ হৈ আছে, মল্লিকাৰ্জুন খাৰ্গে নিয়ন্ত্ৰণ হৈ আছে, প্ৰদ্যুৎ বৰদলৈ নিয়ন্ত্ৰণ হৈ আছে, বা তেওঁলোকে আনকি গৌৰৱ গগৈ কথাও টানিছে। তেওঁলোকে কৈছে যে তাত বাংলাদেশৰ ফেন ক্লাব আছে। গতিকে অৰ্থাৎ গোটেই কথাখিনি এনেকুৱা ধৰণে বুজাবলৈ চেষ্টা কৰা হৈছে যে বিদেশৰ পৰাই আচলতে চলি আছে কংগ্ৰেছ দলটো, তেনেকুৱা ধৰণে কিছু প্ৰকাৰে পাকে প্ৰকাৰে বুজোৱা হৈছে। যিয়ে নহওক, কিন্তু যিয়ে গোটেই কথাখিনি যদি চোৱা যায়, নিজৰ নিজৰ ফেচবুক পেজ বা ফেচবুক এটা একাউণ্ট য'ত বিভিন্ন ধৰণৰ বাৰ্তা দিয়া হয়, বিভিন্ন ধৰণৰ ৰাইজৰ বাবে মেছেজ থাকে। গতিকে তেনেকুৱা ধৰণে কথাবোৰ য'ত চিন্তাধাৰা যদি অন্যৰ হয়, গতিকে তেতিয়াহ'লে ই এটা উদ্বেগজনক দিশ হৈ পৰে। গতিকে ইয়াত ছ'চিয়েল মিডিয়াত কংগ্ৰেছ নেতাৰ ফেচবুক পেজৰ তথ্য দাঙি ধৰি এনেধৰণে আজিৰ দিনটোত আক্ৰমণাত্মক হৈ পৰিল দুয়োগৰাকী মন্ত্ৰী। তেওঁলোকে তথ্য সহকাৰে এইখিনি কথা উল্লেখ কৰিলে, যিখিনি আমি ইতিমধ্যে আপোনালোকক দেখুৱালোঁ যে তেওঁলোকে কি কি কৈছিলে। গতিকে নিয়ন্ত্ৰণ হয় ফেচবুক পেজ, সমান্তৰালভাৱে যে তেওঁলোকৰ লগতে আমি কৈছো যে বাংলাদেশৰ নাগৰিকেৰে ভৰি আছে এগৰাকী নেতাৰ ফেচবুক একাউণ্ট, য'ত তেওঁলোকৰ ফলোৱাৰ্ছসমূহ বা তেওঁলোকৰ ফেন ক্লাবসমূহ বাংলাদেশৰ বুলি উল্লেখ কৰি পেলাই তেওঁলোকে উদাহৰণস্বৰূপে সেয়াও দিছে। সমান্তৰালভাৱে তেওঁলোকে কৈছে যে বিদেশী শক্তিৰ জৰিয়তে ভাৰতৰ নিৰ্বাচনত কংগ্ৰেছে প্ৰভাৱ পেলাবলৈ চেষ্টা কৰাৰ অভিযোগ আনিছে দুয়োগৰাকী মন্ত্ৰীয়ে। গতিকে এইটো এটা বিষয়, যিটো বিষয় তেওঁলোকে আনিছে, যিটো বিষয় তেওঁলোকে উত্থাপন কৰিছে, নিশ্চিতভাৱে ইয়াৰ ওপৰত প্ৰতিক্ৰিয়া আহিব, কংগ্ৰেছৰ তৰফৰ পৰা প্ৰতিক্ৰিয়া আহিব। গতিকে যেতিয়া আহিব আমি আপোনালোকক অৱগত কৰিম, জনাই যাম।